মই তোমালোকক পঢ়াই আছিলো ক্লাছ টেনৰ চেপ্টাৰ ফ'ৰ কোৱাড্ৰেটিক ইকুৱেশ্যনছ অৰ্থাৎ দ্বিঘাত সমীকৰণ। ইতিমধ্যে তোমালোকে এই চেপ্টাৰটোৰ কিছু কিছু পৰিমাণে এটা আভাস পাইছা। চ' আজি মই তোমালোকক তাৰ ছেকেণ্ড পাৰ্টটোলৈ লৈ যাম। চ' তাৰ আগতে মই সকলোকে অনুৰোধ জনাওঁ, ডাইডুকাৰ পৰা কিছু পৰিমাণে হ'লেও তোমালোকে যদি উপকৃত হৈছা, প্লিজ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা, লগতে কাষৰ সেই বেল আইকনটো টিপিবলৈ নাপাহৰিবা। গতিকে আহা, আমি পলম নকৰি আগবাঢ়ো আজি আমাৰ নেক্সট যিটো পাৰ্ট আছে তালৈ। আমি ফাৰ্ষ্টতে আজি পঢ়িম কি, চলিউশ্যন অফ এ কোৱাড্ৰেটিক ইকুৱেশ্যনছ বাই কমপ্লিটিং দ্য স্কোৱাৰ। কালি কি পঢ়িলোঁ, ফেক্টৰাইজেশ্যন। আমি ফেক্টৰাইজেশ্যন ফেক্টৰাইজেশ্যন এই মেথডটো দি আমি চলিউশ্যন উলিয়াই পঢ়িলোঁ। আজি আমি পঢ়িম কি, কমপ্লিটিং দ্য স্কোৱাৰ। এতিয়া কমপ্লিটিং দ্য স্কোৱাৰ মেথডটোনো কি হয়, কমপ্লিটিং দ্য স্কোৱাৰ মেথডটো পঢ়িবলৈ যোৱাৰ আগতে আমি এটা সৰু উদাহৰণ লৈ লওঁ, এক্সাম্পল চাই লওঁ। সেই এক্সাম্পলটো চাই তোমালোকে নেক্সট যিটো জেনেৰেল টাৰ্ম সেইটো বুজিবলৈ সহজ হ'ব। আমি এক্সাম্পলটো লৈছোঁ, ফাইণ্ড দ্য ৰুটছ অফ ইকুৱেশ্যন 5x² - 6x - 2 = 0। চ' কালি এটা বস্তু তোমালোকে পাইছিলা যে চলিউশ্যন অফ এ ইকুৱেশ্যন ইজ ইকুৱেল টু ৰুট অফ এন ইকুৱেশ্যন। চ' ৰুট উলিয়াব দিছে মানে আমি চলিউশ্যন উলিয়াম। চলিউশ্যন আৰু ৰুট কি হয়, দুয়োটা ছেম হয়। সেইকাৰণে আমি কি উলিয়াম, চলিউশ্যনটো উলিয়াই দিলে আমি তাৰ ৰুটটো পাই যাম। এতিয়া আমি পঢ়িম কি, আজি কমপ্লিটিং দ্য স্কোৱাৰ। কমপ্লিটিং দ্য স্কোৱাৰ মেথডটো কৰোঁতে আমি প্ৰথমতে চাব লাগিব যিটো চলিউশ্যন চৰি ইকুৱেশ্যন আছে সেই ইকুৱেশ্যনটোক আমি কেনেকৈ ভাঙিব পাৰোঁ। এতিয়া 25 স্কোৱাৰটো কেনেকৈ ভাঙিব পাৰিম কোৱাচোন। আমি প্ৰথমতে লিখি ল'ম যিটো তাৰ সমীকৰণ আছে কি, 25x² - 30x - 10। 25x² - 30x - 10 ইয়াত মই তোমালোকক ধুনীয়াকৈ দেখাই দিম। 25x² - 30x - 10 = 0 হ'ল। এতিয়া 25x² - 30x - 10 এইটোক আমি ভাঙিম কেনেকৈ, 25x² আমি কেনেকৈ ভাঙিম, 5x² - 30x - 2 5x * 3। 3টো কিয় হ'ব কৈ আছোঁ, প্লাছ 3² - 3² - 10 এইটো কিয় হৈছে মই কৈ আছোঁ। আমি প্ৰথমতে ইয়াত ভাঙিব লাগিব, কেনেকৈ ভাঙিম, 25টো আমি কি ভাঙি ল'ম, 5x² + 5 = 25x² - এইটো যদি মই এ বুলি ধৰোঁ, মই যদি এইটো a² - 2ab + b² ফৰ্মুলাত পেলাবলৈ যাওঁ কি হ'ব, 2। কি আছে ফৰ্মুলা, a² - 2ab, এ বাবে আমি 5x, 5 × 2 = 10 হ'ল। কিন্তু ইয়াত কি আছে, 30, 10ৰ লগত কি পূৰণ কৰিলে 30 ওলাব, 3 x² চ' এইটো কি হ'ল, এ হ'ল, এইটো কি হ'ল, বি হ'ল। তাৰ ফৰ্মুলা কি হৈ আছে, a² - 2ab, এইটো কি আছে, মাইনাছ, সেইটো বাদ দিয়া, এইটো বাদ দিয়া। এতিয়া তাৰ লগত আমি কি লিখিম, প্লাছ কি আছিলে, a² - 2ab + b² কি, 3² এইটো এটা ফৰ্মুলা বনি গৈছে। কিন্তু চোৱা, 5x² - 25x² ঠিকে ৰাখিল, 2 × 5x * 3 = 30x ঠিকে আছে, কিন্তু 3² মানে কিমান, 9, কিন্তু ইয়াত আছে কি, 10, গতিকে 9টো আমাৰ কি আহিছে, এক্সট্ৰা। যিটো এক্সট্ৰা আহিছে লগে লগে এক্সট্ৰাটোৰ আগৰ চিন কি আছে, প্লাছ, মাইনাছ দি আৰু এটা লিখি দিবা, আৰু তাৰপিছত -10 হ'ল। এতিয়া a² - 2ab + b² ফৰ্মুলা কি, a - b² এ কিমান, 5x, মাইনাছ বি কিমান, 3² এতিয়া এইটো কিমান, 3 × 3 = 9 -10। একেলগে বুজিছা, ফাৰ্ষ্ট আমি a² - 2ab + b² ফৰ্মুলাত ভাঙিছোঁ। চ' 2² ভাঙোতে আমি দেখিলোঁ যে 9 ওলাই যায়, কিন্তু ইয়াততো 9 নাই, ইয়াত কি আছে, 10। চ' 9টো এক্সট্ৰাকৈ আহিছে, যিটো এক্সট্ৰাকৈ আহিছে সেই এক্সট্ৰাটো অহা আগৰ চিনটো চাবা, যদি প্লাছ আছে লগালগ মাইনাছ এটা দিয়া আকৌ সেইটোকে লিখিবা, যদি ইয়াত মাইনাছ থাকে লগালগ প্লাছ দিবা, ঠিক আছে। চ' এইটো প্লাছ আছে কাৰণে ইয়াত মাইনাছ এক্সট্ৰাকৈ দি দিলোঁ, দি 3² লিখিলোঁ আৰু সেই 3টো ইয়াত লিখিলোঁ। চ' এইটো a² - 2ab + b² ফৰ্মুলাত পৰিল, এইটো 3² - 9 - 10 = 0। চ' এইটো কৰিলে কি আহিব,
5x minus 3 whole square minus minus 10 minus 10 equal 0 2 ta koile kan hobo minus 19 equal 0 ekhane ke bujhi pala mar up kori isu jodi bujhi pais ekhane ke bujhi pala next eta 5x x minus 3 whole square equal 19 hobo ekhane ke tumi kori disu tar pichot a 92 phale plus hol eta 5x minus 3 whole square equal to 19 এটা a টুকে মই কি কেনে কৰিম 5x minus 3 whole square equal 19 টো কেনে কৰিম স্কোয়াৰ ফেলা গলে কি হ'ব 5x minus 3 যেটা স্কোয়াৰ ফেলে নিবা তাৰ কি হ'ব minus plus root over 19 হল 5x minus 3 equal plus minus root over 19. 5x minus 3 plus minus root over 19. 5x over 3 to follow it. Minus plus 3 plus minus root 19. X 3 plus minus root 19 by 5. So x over value kikyo labo. X over value labo. 3 plus minus root 19 by 5. There are plus minus thake and duta value thake. Eta hobo x equal to 3 plus root 19 by 5. And another hobo x minus root 19 by 5. Duta hol. Bujhi paisa? Mo pause kori isu holo sai lo. এতিয়া আমি x ৰ ভিতৰত পাই গলো কি পালো এটা হ'ব 3 প্লাস root 19 by 5 এটা x কি পালো x প্লাস root 19 by 5 এটা কি পালো x মাইনাস root 19 by 5 যেটা প্লাস মাইনাস থাকে আমি দুটা পাওঁ গতিকে আমি কম্পিউটিং দা স্কয়াৰ মেথডটো দি x ৰ যিটো ভেলু এই দুটা হ'ব সলিউচন বিকজ সলিউচন মানে যিটো ৰুট So x equal x plus 9 root 19 by 5 and x equal 3 hobo sorry 3 minus root 19 by 5 is the root of the equations etia a to re amar ki ase eta general form as tomalake ji kono eta eta amar example dilo tomalake ji kono method or karone he form to use koriba form to enekwa jodi a square plus bx plus c equal 0 এটা কোয়াড্রেটিক ইকুয়েশন হয় তার সলিউশন কি হবো এটা হবো মাইনাস বি প্লাস রুট বি স্কোয়ার মাইনাস 4 সি বাই 2 এ আনটো হবো মাইনাস বি মাইনাস রুট বি স্কোয়ার মাইনাস 4 সি বাই 2 এ এই বি স্কোয়ার মাইনাস 4 সি টো গুটি এটো রুট অফ ভিতর আছে গুটি এটো রুট অফ ভিতর আছে ঠিক আছে এতিয়া এই দুটা হবো যদি হে b square minus 4 is to give 0 to dangor hoy b square minus 4 is to ki hobo laibo hore positive hobo laibo tetia ki hobo ihor da thakibo jodi negative hoy jay jodi negative hoy jay tetia ki boli kase eta line likhiso moi line to ki likhiso je jodi negative hoy the equation will have no real roots real bole ki যোন ধৰণৰ তাত প্লাছ মাইনাছ থাকিব এটা এটা ৰুট ৰুটৰ ভিতৰত 4 আছে মানে 2 এইটো ৰিয়েল ৰুট 6 এইটো ৰিয়েল ৰুট 9 3 প্লাছ আৰু ৰিয়েল নাম্বাৰ ঠিক আছে যদিহে বি স্কোৱাৰ মাইনাছ 4 এ চিটো মাইনাছ হৈ যায় জিৰ'ত কেলাছ মানে কি মাইনাছ হ'ব লাগিব অৰ্থাৎ বি স্কোৱাৰ মাইনাছ 4 এ চিটো কি হ'ব লাগিব নিগেটিভত আহিব ধৰি ল'লোঁ মাইনাছ 4 আহি গ'ল তো মাইনাস 4 টো কেতিয়া ৰিয়েল নাম্বাৰ নহয় এটো তোমালোকে পোৱা নাই এতিয়া লাগে কিন্তু তোমালোকে নেক্সট পাবা এইটো কমপ্লেক্স নাম্বাৰত পৰি যায় এইটো 11 ত আছে সো তোমালোকে এইবিলাক ইমান ডিপলি যাব নালাগে যে তোমালোকে এটা কথা গম পোৱা যে বি স্কোৱাৰ মাইনাছ 4 ডিচিটো কেতিয়াও কি হ'ব নোৱাৰে লেছ দেন সৰি লেছ দেন 0 হ'ব নোৱাৰে সদায় কি হ'ব বি স্কোৱাৰ মাইনাছ 4 ডিচিটো গ্ৰেটাৰ দেন 0 হ'ব তেতিয়া কি হ'ব আমাৰ যেতিয়া এটা ইকুৱেশ্যন থাকে সেই ইকুৱেশ্যনটোৰ চলিউশ্যনটো কি হ'ব এইটো
ইয়াত মই একেলগে লিখিছো, ইয়াত বেলেগ বেলেগকে লিখিছো। মই কৈছোৱেই যেতিয়া প্লাছ মাইনাছ থাকিব দুটা হ'ব, এটা প্লাছৰ কাৰণে হ'ব, এটা মাইনাছৰ কাৰণে হ'ব। তো দুইটাকে মই একলগ কৰি ইয়াত প্লাছ মাইনাছ লিখিছোঁ। তো তোমালোকে এটা কথা মানে নোট কৰিবা যে এটা কোৱাড্ৰেটিক ইকুৱেশ্যনৰ চলিউশ্যন যেতিয়া উলিয়াব দিয়ে, চলিউশ্যনটো কি হয়, তাৰ এক্স ইকুৱেল, তাৰ চলিউশ্যনটো কি হৈ যায়, এক্স ইকুৱেল মাইনাছ বি প্লাছ মাইনাছ বি স্কোৱাৰ মাইনাছ 4ac বাই 2a। য'ত বি স্কোৱাৰ মাইনাছ 4ac সদায় কি হ'ব, অঁ এইটো জিৰ' হ'ব পাৰে, বি স্কোৱাৰ মাইনাছ 4ac জিৰ' হ'ব পাৰে, ই মে বি জিৰ' বাট নেভাৰ লেছ দেন 0। এতিয়া 0তকৈ সৰু হ'ব নোৱাৰে, সদায় কি হ'ব, হয় ইকুৱেল হ'ব নহয় গ্ৰেটাৰ দেন হ'ব। গতিকে এইটো মনত ৰাখিবা যে এটা কোৱাড্ৰেটিক ইকুৱেশ্যনৰ চলিউশ্যন হয় মাইনাছ বি প্লাছ মাইনাছ ৰুট অভাৰ বি স্কোৱাৰ মাইনাছ 4ac বাই 2a। হ'ল, এ স্কোৱাৰ মাইনাছ 4ac, চৰি এ স্কোৱাৰ এটা যদি ইকুৱেশ্যন থাকে এ স্কোৱাৰ এক্স স্কোৱাৰ প্লাছ বি এক্স প্লাছ চি ইকুৱেল 0, সেইটো এটা কি হয়, কোৱাড্ৰেটিক ইকুৱেশ্যন। ইয়াৰ চলিউশ্যন কি হ'ব, চলিউশ্যন এক্স ইকুৱেল মাইনাছ বি প্লাছ মাইনাছ বি স্কোৱাৰ মাইনাছ 4ac ডিভাইডেড বাই 2a। হ'ল, য'ত কি হ'ব, বি স্কোৱাৰ মাইনাছ 4ac সদায় গ্ৰেটাৰ দেন ইকুৱেল 0। এইটো হৈছে কমপ্লিটিং দ্য স্কোৱাৰ মেথড দি আমি যদি কৰিম তাৰ চলিউশ্যন। এই চলিউশ্যনটো তোমাৰ চবৰ কাৰণে হ'ব, এটা কোৱাড্ৰেটিক ইকুৱেশ্যনৰ চলিউশ্যন এইটোৱে হয়, খালি এইটো ডাঙৰ বা ইকুৱেল হ'ব লাগিব। ঠিক আছে, চ' হোপ তোমালোকে বুজিলা, মই আজি কিছু কমকৈ পঢ়াইছোঁ যে তোমালোকে যিখিনি পঢ়াইছোঁ সেইখিনিকে ভালকৈ বুজিব পাৰা। আৰু যদি এক্সাৰচাইজৰ কিবা কুৱেশ্যন কৰিবলগীয়া থাকে, প্লিজ তোমালোকে কমেণ্ট বক্সত জনাবা, আমি কৰি দিম। গতিকে হোপ তোমালোকে আজি ক্লাছটো বুজি পালা। চ' আজিলৈ মই আজি ক্লাছটো ইমানে সামৰণি মাৰিছোঁ, সকলোকে ধন্যবাদ থাকিল, থেংক ইউ।